নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে বিয়লিৰ খবৰ আৰু এই মুহূৰ্তত আৰম্ভণিতে ব্ৰেকিং নিউজ দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ত ভূমি কেলেংকাৰী পোহৰ লৈছে অভিযোগৰ পিছতে ক্ৰাইম ব্ৰাঞ্চে তাত অভিযান চলালে আৰু দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ত ডিটিপি অপাৰেটৰক আটক কৰা হৈছে চাইবাৰ চেলৰ জৰিয়তে ডিটিপি অপাৰেটৰজনক ধ্ৰুৱজ্যোতি বৰ্মনক আটক কৰিছে ভূমিৰ অনলাইন নাম জাৰিৰ নামত ভয়ংকৰ জালিয়াতি কৰিছিল অনলাইন প্ৰবঞ্চনাত বৃহৎ চক্ৰ এটা জড়িত থকাৰ সন্দেহ কৰা হৈছে যে এজনেই নহয় ডিটিপি অপাৰেটৰজনক উপৰিও হয়তো আৰু বহুজন জড়িত হৈ থাকিব পাৰে খেলি মেলি তেনেকৈ হয়তো কম্পিউটাৰত এণ্ট্ৰি কৰাৰ পূৰ্বে খেলি মেলি তাত কৰিছিলে ভয়ংকৰ জালিয়াতি তাত কৰিছিল ৰাজহচক্ৰ বিষয়াৰ চহী জালিয়াতি কৰি মাটিৰ নাম জাৰি কৰাৰ দৰে ঘটনা সংঘটিত হৈছে আৰু এই কেলেংকাৰী পোহৰ লোৱাৰ লগে লগে স্বাভাৱিকতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাজহচক্ৰ বিষয়া পাপু গগৈয়ে দাখিল কৰিছিল এজাহাৰ আৰু এজাহাৰত বিভিন্ন চৰকাৰী কাৰ্যালয়ত লগ ইন কোড উল্লেখ কৰা হৈছে এজাহাৰ দাখিলৰ পিছতে পোহৰলৈ আহিছে ভয়ংকৰ তথ্য এজাহাৰৰ ভিত্তিত আৰম্ভ হৈছে ক্ৰাইম ব্ৰাঞ্চৰ অভিযান ক্ৰাইম ব্ৰাঞ্চে বিভিন্ন দিশ তন্নতন্নকৈ পৰীক্ষা নিৰীক্ষা আৰম্ভ কৰিছে ৰাজহচক্ৰ কাৰ্যালয়ৰ কেইবাজনো কৰ্মচাৰীক এতিয়া জেৰা কৰা হৈছে দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ত ভূমি কেলেংকাৰী আৰু এলাপেচা কেলেংকাৰী নহয় তাত নাম জাৰি কেনেকৈ কৰা হৈছিলে এটা ভয়ংকৰ এটা ডাঙৰ এটা ভূমি কেলেংকাৰী এটা সংঘটিত হৈছিল আৰু ইয়াত হয়তো এটা ডাঙৰ চক্ৰ হৈ জড়িত হৈ থাকিব পাৰে দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ত এই যি ভূমি কেলেংকাৰী ইয়াৰ অভিযোগৰ পিছতে ক্ৰাইম ব্ৰাঞ্চে অভিযান চলালে ভূমি কেলেংকাৰীৰ অভিযোগ দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ত আৰু তাৰ পিছতে অভিযোগ উত্থাপনৰ পিছতে ক্ৰাইম ব্ৰাঞ্চৰ অভিযান আৰম্ভ হৈছে দিছপুৰ ৰাজহচক্ৰ কাৰ্যালয়ৰ ডিটিপি অপাৰেটৰ এজনক আটক কৰিছে চাইবাৰ চেলৰ জালত পৰিছে ক্ৰাইম ব্ৰাঞ্চৰ ডিটিপি অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মন ভূমিৰ অনলাইন নাম জাৰিৰ নামত সেই এটা প্ৰক্ৰিয়া থাকে প্ৰক্ৰিয়াটো আচলতে দীঘলীয়া আৰু সেই ভূমিৰ অনলাইন নাম জাৰি কৰা যিটো ব্যৱস্থা বা যি প্ৰক্ৰিয়া সেইখিনিতে সুৰুঙা উলিয়াই তাত ভয়ংকৰ জালিয়াতি কৰিছিল ডিটিপি অপাৰেটৰৰ জৰিয়তে জালিয়াতি হৈছিল অনলাইন প্ৰবঞ্চনাত বৃহৎ চক্ৰ এটা জড়িত থকাৰ সন্দেহ কৰা হৈছে ৰাজহচক্ৰ বিষয়াৰ চহী জালিয়াতি কৰি মাটিৰ নাম জাৰি কৰা হৈছিলে অনলাইন যোগে আৰু ৰাজহচক্ৰ বিষয়া পাপু গগৈয়ে দাখিল কৰিছিল ইয়াৰ বিৰুদ্ধে এজাহাৰ অধিক জানি সংযুক্ত হৈছো আমাৰ উৎপল হালৰ সৈতে ফোন যোগে উৎপল শেহতীয়া আপডেট কি আছে হয় গীতাশ্ৰী আমি উল্লেখ কৰিব লাগিব যে সচৰাচৰ কোৱা হয় যে ভূমাফিয়াই মাটি দখল কৰে বা মাটিসমূহ হস্তান্তৰ কৰে এইবাৰ তাতোকৈ ডাঙৰ কথা হৈছে যে চৰকাৰী কাৰ্যালয়ৰ পৰা আচলতে ভূমিসমূহৰ বেদখলৰ কাৰ্য এটা চলি আছিলে আৰু এই কথা পোহৰলৈকে আহিছিলে দিছপুৰ ৰাজহচক্ৰ বিষয়াগৰাকীয়ে 1 নৱেম্বৰত এখন চাইবাৰ জিচেল আছে অৰ্থাৎ ক্ৰাইম ব্ৰাঞ্চৰ পাণবজাৰত থকা কাৰ্যালয়ত এজাহাৰ দাখিল কৰিছিলে আৰু এজাহাৰ লোৱাৰ পিছতে ক্ৰাইম ব্ৰাঞ্চে এতিয়ালৈকে 3 বাৰকৈ বৈশিষ্ট্যত থকা দিছপুৰ ৰাজহচক্ৰ বিষয়া কাৰ্যালয় তেখেতসকলে চাইছিলে আৰু চোৱাৰ পিছত প্ৰায় 6টা লগ ইন কোড পাইছিল য'ত 4টাহে দিছপুৰ চাৰ্জবল অফিচৰ কম্পিউটাৰ আছে 4টাৰ জৰিয়তেহে সেইসমূহ লগ ইন কৰিব পাৰি তাৰ বিপৰীতে অন্য 2টা কম্পিউটাৰৰ লগ ইন পাইছে যি পাছকোড যদিহে চোৱা যায় অকল চৰকাৰী কাৰ্যালয়তহে থাকে সেই 2টা কোড ইন ক'ৰ পৰা লগ ইন হৈছিলে এই সকলো তথ্যত কোন কোন লোক জড়িত আছিলে চাইবাৰ নামে 1 সপ্তাহ আগৰে পৰা এইসমূহ তন্নতন্নকৈ পৰীক্ষা কৰিছিলে আৰু পৰীক্ষাৰ অন্তত যিহেতু ৰাজহচক্ৰ বিষয়াগৰাকী পাপু গগৈ এজাহাৰ দাখিল কৰিছিলে আৰু এজাহাৰৰ অন্তত ইতিমধ্যে এজনক কৰায়ত্ব কৰিছে আৰু আন 3জনক কিন্তু ইতিমধ্যে সোধপোছ কৰি আছে আৰু যদি আমি প্ৰসংগতে কওঁ কেনেদৰে তেখেতসকলে ভূমি জালিয়াতি কৰিছিলে বা চহী জালিয়াতি কৰিছিলে যিহেতু চাৰ্কুল অফিচাৰ গৰাকী এটা চহী থাকে নিৰ্দিষ্ট এটা চহী থাকে বাটোৱাৰা কৰিব লাগিলে বা নাম জাৰি কৰিব লাগিলে বা অন্যান্য যিসমূহ NOK চাৰ্টিফিকেট থাকে এইসমূহ চাৰ্টিফিকেটৰ কাৰণে মানুহে এটা দীঘলীয়া প্ৰচেছত যাব লাগে আৰু অন্তত দীঘলীয়া প্ৰচেছ হোৱাৰ পিছতে সেই NOK চাৰ্টিফিকেট বা মাটি নাম জাৰিয়ে হওক বা মাটিৰ পত্তাসমূহ পায় আৰু তাত কিন্তু এজন ৰাজহচক্ৰ বিষয়াৰ চহী অতিকৈ প্ৰয়োজনীয় আৰু সেই চহীটো সম্পূৰ্ণ হ'লেহে তেনেধৰণৰ চাৰ্টিফিকেটখন লাভ কৰিব পাৰে কিন্তু তাৰে যিখন চহী থাকে বা সেই চহীটো তেখেতে জালিয়াতি কৰিছিলে আৰু কম্পিউটাৰে জালিয়াতি কৰি একাংশ ভূমাফিয়াৰ এই চক্ৰত পৰি ধ্ৰুৱ বৰ্মনে বিভিন্নজনৰ লোকৰ পৰা সেই চহীটো টেম্পাৰিং কৰিছিলে আৰু টেম্পাৰিং কৰাৰ কথা তেখেতে 6টা কম্পিউটাৰৰ লগ ইনত পোৱা গৈছে য'ত এটা চহী অকল চাৰ্কুল অফিচাৰে যিটো কম্পিউটাৰ ব্যৱহাৰ কৰে সেই তাতহে থাকিব লাগে তাৰ বিপৰীতে অন্য 5টা কম্পিউটাৰত কিন্তু তেওঁৰ সেই চহীসমূহ টেম্পাৰিং কৰা হৈছিল এতিয়ালৈকে আৰু কিমানজনক সোধা পোছা কৰি আছে উৎপল মই উল্লেখ কৰিছো এজনক গ্ৰেপ্তাৰ কৰা হৈছে আৰু সমান্তৰালভাৱে আন 3জন কম্পিউটাৰ অপাৰেটৰক ইতিমধ্যে আটক কৰা হৈছে আৰু তেখেতসকলক সোধপোছ কৰি আছে আৰু এইখিনিতে উল্লেখ কৰিব লাগিব যিহেতু 6টাকৈ কম্পিউটাৰৰ কথা উল্লেখ কৰি দিছে এটা কম্পিউটাৰতে নিজৰ চহী থাকে চাৰ্কুল অফিচাৰ বা যিটো কম্পিউটাৰে কামখিনি সম্পাদিত কৰিব পাৰে অৰ্থাৎ অন্য যি 5টা কম্পিউটাৰ আছে সেই 5টা কম্পিউটাৰ কিন্তু 2টা আমাৰ ওচৰত নিশ্চিত তথ্য আছে যে এটা কিন্তু যি জিলা প্ৰশাসনত কম্পিউটাৰ আছে তাৰো কিন্তু তাত কিন্তু লিংক পোৱা গৈছে এইখিনিতে উল্লেখ কৰিব লাগিব ৰাজহচক্ৰ বিষয়াগৰাকী
গৰাকীয়ে গোচৰ ৰুজু কৰাৰ পিছতে কিন্তু যদিহে চোৱা যায় ৰাজচক্ৰ বিষয়াগৰাকীয়ে তাত স্পষ্টভাৱে উল্লেখ কৰিছে যে মোৰ কাৰ্যকালৰ সময়ত এই দুমাহৰ ভিতৰত যিসমূহ যদি নথি পত্ৰ পোৱা যাইছে তাৰ বাবে কিন্তু মই দায়ী নহয়, মোৰ চহী হয়তো বেলেগে টেম্পাৰিং কৰি যিহেতু চহী মাৰিছে, এই সময়ছোৱাত নামজাৰিকে ধৰি বা বাটোৱাৰাৰ যি ধৰণৰ ঘটনা সংঘটিত হৈছে তাৰ বাবে কিন্তু কোনো কাৰণে দায়ী নহয় বুলি উল্লেখ কৰিছে। আৰু তাতোকৈ ডাঙৰ কথাটো হৈছে যে যিগৰাকী ৰাজচক্ৰ বিষয়া পাপু গগৈয়ে গৈ গোচৰ ৰুজু কৰাৰ পিছতে কিন্তু একাংশ যি এই ধৰণৰ শক্তিশালী চক্ৰ আছে শক্তিশালী চক্ৰ ইয়াত এটা কথা নিশ্চয়কৈ এটা কথা ওলাই পৰিছে যে ক'ৰবাত ইয়াত মাটিৰ দালাল জড়িত হৈ থাকিব পাৰে প্ৰথম কথা, আৰু দ্বিতীয়তে উৎপল ইয়াত এই এজাহাৰখন কেতিয়া দিছিলে বা কিমান দিন হ'ল? সেই কথা যদি মই কবলৈ যাওঁ, 1 নৱেম্বৰত গোচৰ ৰুজু কৰিছিলে আৰু ইয়াতে যে মাটিৰ দালাল চক্ৰ জড়িত হৈ আছে, এটা প্ৰভাৱশালী চক্ৰ জড়িত হৈ পৰিছে, সেয়া কিন্তু জলজল পৎপৰ হৈ পৰিছে। কাৰণ তাত মই এটা কথা উনুকিয়াব লাগিব, কাৰণ 1 নৱেম্বৰত গোচৰ ৰুজু কৰিছিলে আৰু আজি যদি চোৱা যায় 16 নৱেম্বৰ বা এই 16টা দিনৰ ভিতৰতে গোচৰ ৰুজু কৰাৰ পিছতে যদি চোৱা যায় এইগৰাকী যিগৰাকী পাপু গগৈ ইয়াতে দায়িত্ব লৈছিলে দিছপুৰ ৰাজচক্ৰ কাৰ্যালয়ত মাত্ৰ দুমাহ হৈছিলে আৰু গোচৰ ৰুজু কৰাৰ কথা গম পায়ে লগে লগে তেওঁক পৰহি নিশাৰ ভিতৰতে তেওঁক ট্ৰেঞ্চফাৰ অৰ্ডাৰ দিয়া হৈছে। অৰ্থাৎ তাৰ পৰাই জলজল পৎ হৈ পৰিছে যে তেওঁৰ যে বেকত এটা একাংশ প্ৰভাৱশালী লোক কোনো লাগি আছে, যিকোনো প্ৰকাৰে কি নহওক তেওঁক ট্ৰেঞ্চফাৰ কৰিব লাগে বা তেওঁক গোচৰ ৰুজু কিয় কৰিব বা একাংশ যি ভূমাফিয়াৰ বিৰুদ্ধে তেওঁ কিয় উঠি পৰি লাগিব, হয়তো তেনেধৰণৰ ঘটনাৰ বাবে তেওঁক এতিয়া ট্ৰেঞ্চফাৰ দিয়াৰ কথা কিন্তু চৰ্চা চাবলৈ গ'লে বিভিন্ন ধৰণেৰে হৈছে। আৰু এই কোন চক্ৰ ইয়াত জড়িত হৈ আছে নিশ্চয়কৈ হয়তো আৰক্ষীৰ সোধা পোছত আৰু কিছু কথা পোহৰলৈ আহিব। বিদায় লৈছো আপোনাৰ পৰা, ধন্যবাদ উৎপল। আৰু যি 6টাকৈ কম্পিউটাৰৰ কথা কোৱা হৈছে, ৰাজচক্ৰ বিষয়া পাপু গগৈ দাখিল কৰিছিল এজাহাৰ আৰু এজাহাৰত বিভিন্ন চৰকাৰী কাৰ্যালয়ত লগইন কোড উল্লেখ কৰা হৈছে। এজাহাৰ দাখিলৰ পিছতে পোহৰলৈ আহিছে ভয়ংকৰ তথ্য। এজাহাৰৰ ভিত্তিতেই আৰম্ভ হৈছে ক্ৰাইম ব্ৰাঞ্চৰ অভিযান। ৰাজচক্ৰ কাৰ্যালয়ৰ কেইবাজনো কৰ্মচাৰীক জেৰা কৰা হৈছে। এতিয়ালৈকে কম্পিউটাৰ অপাৰেটৰ 3জনক জেৰা কৰিছে। আৰু মদনপুৰ টোল গেটত সঞ্চালকৰ ডকাইতি কাণ্ড, ভুৱা গাড়ী ফাইনেন্সৰ কৰ্মচাৰীয়ে কৰিলে লুটপাট, গাড়ীসহ দুৰ্বৃত্তই লুটি লৈ গ'ল 70,000 টকা। ভুক্তভোগী লোকজন চিপাঝাৰৰ মুস্তাফিজুৰ ৰহমান, 4-5 জনীয়া দুৰ্বৃত্তৰ দল এটাই সংঘটিত কৰিছে এই ডকাইতি কাণ্ড। ডকাইতৰ আক্ৰমণত ভাঙিছে মুস্তাফিজুৰৰ হাতো, ভুক্তভোগীক পথৰ কাষত পেলাই থৈ গ'ল ডকাইতে। ফাইনেন্সৰ মানুহ বুলি পৰিচয় দি ডকাইতি কৰিছিল, গুৱাহাটীলৈ আহি থকা অৱস্থাত মুস্তাফিজুৰক টার্গেট করে লৈছিল, লুটপাট করেছিল। টোলগেটৰ ওচৰ এইখিনি পোৱা নাই, বাইহাটা পাৰ হৈ 4জন লৰে মোক সিগনেল করলে, ৰখিলেও সুস্থত আছিল 4জন লৰে। ৰখাৰ পিছত সিহঁতে গলে যে মোৰ গাড়ী EMI 2টা ফেইল আছে, তো সিহঁতক 10,000 মানে গাড়ীখন ৰখোৱাৰ নামত দিব লাগে, নহলে গাড়ী EMIটো মোক লগে লগে ক্লিয়াৰ কৰিব লাগে, নহলে গাড়ীখন দি যাব লাগে। তো সিহঁতে কি কৰিছে সেইবিলাক কথা নামানি মোক গাড়ীৰ ভিতৰত বহালে, গাড়ীখন কৈছে বলাচোন বোলা আমি কথা পাতিম বুলি। বাইহাটাৰ পিনে আহি কমলপুৰ ফালে যোৱা এটা মানে য'ত ওৱান ৱে হৈ আছে তাতে মোক গাড়ীৰ ভিতৰত আধা ঘণ্টামান ৰখাই ল'লে। মোৰ লগত আছিলে কেছ পইচা, ভাগিনৰ এই ডাউনটাউন ইউনিভাৰ্চিটিত আপোনাৰ অহা যোৱাকালি লাষ্ট ডেট আছিলে 15 নৱেম্বৰত, তাৰ ছেমিষ্টাৰৰ ফিজ দিব কাৰণে 70,000। মই ঘৰৰ পৰা গৈ ৰাতিপুৱা 10টা বজাত মোৰ দেউতাৰ পৰা পইচা আনি 70,000 লৈ আহি মই আহি আছিলোঁ ডাউন টাউন ইউনিভাৰ্চিটিলৈ। গোটেই গাড়ীৰ খুচৰি মোৰ জীপ 50,000 কেছ আছিল, মানে কি গাড়ীৰ বক্সত থোৱা আছিল, 20 মোৰ পকেটত আছিল। তাৰপিছত 20 পকেটত থাকিলে, তাৰপিছত সিহঁতে মোক মাৰিছে, মাৰি এই হাতখন ভাঙিছে নে কি হৈছে নাজানো, ফুলি গৈছে, ভৰিটো ভাঙি দিছে। তাৰপিছত মোৰ গাড়ীৰ চাবিপাত এজনে আহি কিনে কি উলিয়াই নিছে, কি কৰা কৰিবি বোলে, কাক কাৰো ওচৰত যা যাওঁ। তাৰপিছত মই বোলো হয় নেকি সেই বুলি কৈ মই মোবাইলৰ ভিডিঅ'টো জাষ্ট অপেন কৰোঁতে পিছফালৰ পৰা এজন সিহঁতৰে ল'ৰা আহি মোক 1 লাত মাৰি কিনে কি বগৰাই দি এই হাতৰ এইটো পূৰাৰ এনেকৈ কাঢ়ি লৈছে, লৈ লগৰজনক কৈছে এই মোবাইলটো ভিডিঅ'টো ডিলিট কৰ, তেনেকৈ দলি মাৰি দিছে। আৰু এই ঘটনাটোৰ গোটেই বিৱৰণী দাঙি ধৰিছে লোকজনে। মদনপুৰ টোল গেটত চাঞ্চল্যকৰ ডকাইতি কাণ্ড, গাড়ীৰ EMI লেপ চোৱা বুলি কোৱা আচলতে যি ঘটনা সংঘটিত কৰিলে, সবিশেষ জানি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক শ্ৰীমন্ত দাসৰ সৈতে। শ্ৰীমন্ত, কি হৈছিলে যোৱাকালি যিটো ঘটনা সংঘটিত হৈছে? টোল গেট বাইপাছৰ পৰা টোল গেট অভিমুখে গৈ থকা অৱস্থাত টোল গেট পোৱাৰ আগ মুহূৰ্ততে যিটো ডকাইতি হোৱা বুলি কয়, নিজকে ফাইনেন্সৰ মানুহ বুলি পৰিচয় দি গাড়ীৰ EMI ফেইল থকাৰ বাবে তেওঁলোকে EMI বিচাৰিছিলে, লগে লগে নতুবা পাৰ্কিঙত গাড়ীখন পাৰ্কিঙত নিলে 10,000 টকা ফাইন দিব লাগে বুলি কৈছে। কিন্তু ল'ৰাটোৱে যিহেতুকে কৈছে যে তেওঁৰ ভাগিনীয়েকৰ কিবা
এডমিশনের পয়সা নেই, পরীক্ষার ফিজ দিবর কারণে ডাউনটাউন হসপিটাল ডাউনটাউন ইউনিভার্সিটি লৈকে ঘরের 70,000 টাকা আনিয়েছিল। আর কিন্তু সেই মুহূর্ত ফাইনেন্স হয় না নয় মানুষজন সন্দেহ হয় হওয়ার পয়সা দিবলে অপরাগ হয়। লগতে লগে লগে কি করে যুবক কেজনে আক্রমণ করে আর আক্রমণ করে লগতে গাড়িখনত বহুয়াই লৈ রঙিয়া অভিমুখী রাস্তাত লৈ যায়। আর আমার আগত উল্লেখ করা মতে যত আছে 70,000 টাকা 70,000 টাকা যুবক কেজনে কাড়ি নিয়ে বলে আমার সাক্ষাৎকারত কয়। কিন্তু ঘটনাটো যেটা সংঘটিত হয়েছে এতিয়ালৈকে কিন্তু বায়াতা চারিআলি আরক্ষী থানা বা চাংখারি আরক্ষী থানাত এতিয়ালৈকে কিন্তু কোনো ধরনের গোচর রুজু হওয়া নাই। কিন্তু যুবকজনে পোৱা যুবকজনের ভাষ্য অনুসরি চারি পাঁচজন যুবকর দলে আক্রমণ করেছে, সেই আক্রমণের ফলত হাতখন ভাঙা বলে নিজকে সন্দেহ করেছে। আর সেই ক্ষেত্র আরক্ষী যদিও আরক্ষী থানাত গৈছিল, আরক্ষীয়ে কিন্তু যদি এজাহাৰ দাখিল করা নাই সে স্বাস্থ্য পরীক্ষা করে গাড়িখন লৈ গৈছে। শ্রীমন্ত গাড়িখন লৈ গৈছে আর কারোবার যদি গাড়ি ইএমআই দিবলগিয়া আছে এনেকৈ কোনোবাই গাড়িত আহি এনেকৈ ইএমআই সংগ্রহ করিব নেকি, ইএমআই ধন এনেকৈ লব নেকি? হয় সেইটো এটা ডাঙর প্রশ্ন হয়ে আছে। যেহেতুকে ফাইনেন্সে তো গাড়িবিলাক দিয়ে আর কি কয় এনেকুয়া ধরনের ঘটনা আগতেও সংঘটিত হয়েছিল। ইএমআই নিদিলে তেনেকুয়া ধরনের কি যেবিলাক ফাইনেন্স কোম্পানি আছে ফাইনেন্স কোম্পানিবিলাক কিছুমান যুবকক রাখি দিয়ে যে ইএমআই দুটা বা তিনটা যদি বিলোপ দিবলৈ ৰৈ যায় তেতিয়াহলে গাড়িখন লগে লগে গাড়িখন যি ঠাইত সেই যুবককে মানুহখিনি আগুচি ধরে বা যেখানে সময় গাড়িখন ধরে রাখে সেইখানে সময়তে লগে লগে দিবলে বিচারে। আর তার ফলত কি হয় এজন মানুষের গাড়ি এখন গাড়ি লৈ আহি থাকতে হয়তো ইএমআই টু ফেল মারি করিব পারে কিন্তু লগত হয়তো পয়সা না থাকিব পারে। কিন্তু ইএমআই কোম্পানি বিলাকে এনেকুয়া করেছে যে লগে লগে দিব লাগিব, নহলে কি হয় সেই যে মানুষ তেওঁলোকে নিয়োগ করেছে সেই মানুষ এনেকুয়া ধরনের আক্রমণ করে আক্রমণ করে। এই বিষয়টির উপর আরক্ষী কিবা মন্তব্য দিছে? কেনো হয়তো এনেকুয়া ধরনের যে অভিযোগ উত্থাপন হয়েছে ডকাইতির এনেকুয়া ধরনের কথা এটার সুযোগ লো এনেকুয়া ডকাইতি কাণ্ড এটা সংঘটিত করা হয়েছে? হয় এই ক্ষেত্র আরক্ষী এতিয়ালৈকে একো তথ্য দাঙি ধরা নাই, কেনো যেহেতুকে মৌখিকভাবে আরক্ষীক জনাইছে গতিকে মৌখিকভাবে জনার পিছত আরক্ষী এই ক্ষেত্রে কোনো তদন্ত করেছে নাই আমার আগত অবগতও করা নাই। আর যেহেতুকে এজাহাৰ দাখিল করা নাই সেই ক্ষেত্রে হয়তো আরক্ষীর তদন্ত লেহেমিয়া হয়ে আছে। হয় আমি বিদায় লৈছো আপোনাৰ পৰা শ্ৰীমন্ত, ধন্যবাদ। ৰাখে হৰি মাৰে কোনে এই বাক্যশাৰী যেন মিলি গ'ল গোৱালপাৰাৰ কৃষ্ণাৰ মোলানডুবিত। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ বাবে পথৰ কাষতে গছ কাটি থকা সময়তে এখন এম্বুলেঞ্চ চাইৰেন বজাই তীব্ৰ বেগেৰে আগুৱাই গৈছিল। তেনে সময়তে বাহনখনৰ ঠিক সন্মুখতে গছ এডাল পৰি যায়। কথমপি প্ৰাণৰক্ষা পৰিছে এম্বুলেঞ্চখনত থকা ৰোগীৰ লগতে তাত থকা আত্মীয়ৰ। চালকৰ কোনোমতে প্ৰাণৰক্ষা পৰিছে। একাংশ এম্বুলেঞ্চ চালকৰ এনে কৰ্মৰ বাবেই সংঘটিত হয় বহু দুৰ্ঘটনা। বনকৰ্মীৰ বাধা নামানি আগুৱাই গৈছিল এম্বুলেঞ্চখন। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। আদৰণি জনোৱা হৈছিল আৰু তেতিয়াই সুযোগ বুজি বদরুদ্দিন আজমলে বিতর্ক কৰোঁ বুলিয়েই এনেকুৱা ধৰণৰ এটা কাণ্ড সংঘটিত কৰিলে। আদৰণি জনোৱা চেলেং চাদৰ ডিঙিৰ পৰা গুচাই দলিয়াই পেলাই অসমীয়াক চূড়ান্ত অপমান কৰিলে বদরুদ্দিন আজমলে। হয় এয়া উদ্দেশ্য প্ৰণোদিত নেকি আজমলৰ? কারণ নির্বাচন আহিলেই বদরুদ্দিনে এনেকুয়া ধরনের বিতর্কর সূচনা করে বিতর্কর সৃষ্টি করে সমগ্র রাজনীতিত আর রাজনীতিত এক কলুষিত পরিবেশের সূচনা করে বদরুদ্দিন আজমলে। ধর্মীয় মেরুকরণের রাজনীতি সাম্প্রদায়িক রাজনীতির উত্তাল হয়ে আছে বর্তমান পরিবেশ। কারণ শেহতীয়াকৈ বহু উগ্র উচতনিমূলক সাম্প্রদায়িক মন্তব্য করে কেইবাগৰাকীও নেতাই রাজনীতি লেতেরা করে তুলিছে। আফতাবউদ্দিন মোল্লা কংগ্রেছ বিধায়ক হিন্দুর বিরুদ্ধে কটু মন্তব্য করে বিরূপ মন্তব্য করে চূড়ান্ত অপমান করে নামঘরের সাধু পূজারী তথা নামঘরিয়াক ধর্ষণকারী সজায় বিতর্ক সৃষ্টি করেছিল।
তার কিছুদিন পূর্বে এইজন বদরুদ্দিন আজমলে মিয়া বিতর্কে তোলপার লগাইছিল রাজ্য গুয়াহাটী যদি তিনি দিন মিয়া না থাকে তেতিয়া হলে কবরস্থানত পরিণত হব গুয়াহাটী ভারতত রাজনীতি করবলে হলে মুসলমানের হাত ভরি ধুই পানি খাবই লাগিব বলে চূড়ান্ত মন্তব্য করেছিল বদরুদ্দিন আজমলে তার বিরুদ্ধে বিভিন্ন প্রতিবাদ হল বিভিন্ন দাবি উত্থাপন হল যে বদরুদ্দিন আজমলক গ্রেপ্তার করব লাগে কিন্তু বদরুদ্দিনের গার নোম এডালো যেন আরক্ষীয় লড়াবই নারে গতি এনেদরে সাহস কোট পায় বদরুদ্দিনে চূড়ান্ত অপমান করবলে নির্বাচন আহিলে এইবার চেলেং চাদর স্বাভিমান চেলেং চাদরক চূড়ান্ত রূপত অপমান করে বদরুদ্দিন আজমলে সৃষ্টি করলে আন এক বিতর্ক বদরুদ্দিন আজমলে নিশ্চয় জানে চেলেং চাদরখনের গরিমা কি তেতিয়াহলে জানি বুঝি কিহর বাবে বদরুদ্দিন আজমলে এনেকুৱা ধরনের রাজনীতি করে আহিছে নির্বাচন আহিলে আসলতে কাক সহায় করিবর বাবে বদরুদ্দিন আজমলে এনেকুৱা ধরনের চরিত্র ফুটাই তোলে এনেকুৱা ধরনের চরিত্র প্রকাশ করে যত ধর্মীয় মেরুকরণের রাজনীতি তুঙ্গ তোলে সাম্প্রদায়িকতাবাদক এনেদরে অগ্রাধিকার দিয়ে রাজনীতিত নামি পড়ে বদরুদ্দিন আজমল কার ছত্রছায়াত কার পৃষ্ঠপোষকতাত কাক সহায় করিবর বাবে বদরুদ্দিন আজমলে এনেকুৱা ধরনের কার্যকলাপ সংঘটিত করে আহিছে অভিযোগ প্রতি অভিযোগ নির্বাচন আহিলে এআইডিএফক লৈ অভিযোগ প্রতি অভিযোগত জোয়ার উঠে কংগ্রেসে কয় বিজেপির বি টিম বদরুদ্দিন আনহাতে বিজেপিয়ে কয় কংগ্রেস এআইডিএফ ভাই ভাই বিজেপি আর এআইডিএফ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর বদরুদ্দিন আজমল সাচা ভতিজা বলে কংগ্রেসেও তীব্র প্রতিক্রিয়া সমালোচনা করে আহিছে আর এনেকুৱা ধরনের রাজনীতি চলি থাকার সময়তে বারে বারে অপমান করে আহিছে বদরুদ্দিন আজমলে আনকি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাকো তীব্র বাক্যবাণীরে চূড়ান্ত অপমান করেছিল এইজন বদরুদ্দিনে লাভ জেহাদ বাল্যবিবাহ সন্দর্ভত প্রতিক্রিয়া প্রকাশ করবলৈ গৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক দুই তিনিজনী বিয়া পাতি লবলৈও পরামর্শ আগবঢ়ায় বিতর্ক সৃষ্টি করেছিল বদরুদ্দিনে কিন্তু আজি কুপতি সেইজন বদরুদ্দিন আজমলর বিরুদ্ধে কোনো ধরনের ব্যবস্থা গ্রহণ করা নহল আরক্ষীয় সাহস গোটাব নারে আরক্ষীর সৎ সাহস আছে যদি বদরুদ্দিন আজমলক গ্রেপ্তার করিবর বাবে বিভিন্নজনে দাবি উত্থাপন করে আহিছে থানায় থানায় গোচরও রুজু করেছে কিন্তু কোত বদরুদ্দিন আজমলক কিয় এনেদরে সুযোগ দিয়া হয়েছে বারে বারে চূড়ান্ত অপমান করবলে এতিয়া স্বাভাবিকতাই বদরুদ্দিনের এই মন্তব্যক লৈ পুনৰ রাজনীতি চলিব কিছুদিন এই রাজনীতির পৰা কোনে কি সুবিধা আদায় করার বাবে চেষ্টা চলাব সেয়া হয়তো বুঝায় নিশ্চয় বুঝি পাব এতিয়া কথা হল বদরুদ্দিন আজমলে এনে ধরনের সাহস কিয় বারে বারে পাই আহিছে যে অসমীয়াক এনেদরে অপমান করে আহিছে এফালে জোড়াফুকার রাজনীতি আরম্ভ হয় নির্বাচন আহিলে আর আনফালে সাম্প্রদায়িক রাজনীতিরে পরিবেশ লেতেরা করে আহিছে বদরুদ্দিনে শঙ্কর সংঘর যুব সমারোহ ধূপধরত শেহতীয়াকৈ অনুষ্ঠিত হওয়া যুব সমারোহত অংশগ্রহণ করেও কিছু প্রতিক্রিয়ার সৃষ্টি করেছিল বদরুদ্দিন আজমলে আনকি খোদ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় প্রতিক্রিয়া প্রকাশ করেছিল আয়োজক সমিতি কৈছিল যে এনেকুৱা মানুহক মতাটোৱে বুলন্দ ইরাদো কে সফর কা সরতাজ হু মে শহর সে গাঁও তক সড়কো কা মোহতাজ হু আ রহা হু মে আসাম কি সড়কো পর কুমার ইঞ্জিনিয়ারিং কা নয়া তাজ হু কমিং সুন কুমার ইঞ্জিনিয়ারিং উই আন্ডারস্ট্যান্ড দিসপুর রাজচক্র কার্যালয় যে ভূমি কেলেঙ্কারি পোহর আহিছে অভিযোগের পিছতে ক্রাইম ব্রাঞ্চে তাত অভিযান চলালে আর এজন ডিটিপি অপারেটর জালত পড়েছে গ্রেপ্তার করা হয়েছে এজন ডিটিপি অপারেটরক আন তিনজনক সোধা পোছা করে আছে ক্রাইম ব্রাঞ্চে দিসপুর রাজচক্র কার্যালয়ের ডিটিপি অপারেটর জনক সাইবার সেলে সোধা পোছা করেছে সাইবার সেলর জালত পড়েছে ধ্রুবজ্যোতি বর্মন কিন্তু আন তিনজনকও কম্পিউটার অপারেটর তেওঁলোককো সোধা পোছা চলি আছে ভূমির অনলাইন নামজারির নামত এই ভয়ঙ্কর জালিয়াতিলে ভূমির যে অনলাইন যোগেদি যে নামজারি করার ব্যবস্থা থাকে তার নামত ভুলকৈ তথ্য পাতি অনলাইনত তুলি তাত সেইখিনি মেরি বা ভয়ঙ্কর জালিয়াতি সংঘটিত করেছিল অনলাইন প্রবঞ্চনাত বৃহৎ চক্র জড়িত থাকার সন্দেহ করা হয়েছে রাজচক্র বিষয়ার সহি জালিয়াতি করে মাটির নামজারি রাজচক্র বিষয়া পাপু গগৈয়ে এজাহার দাখিল করেছিল ভিন্ন সরকারি কার্যালয়ের লগ ইন কোড উল্লেখ করা হয়েছে এজাহার দাখিলর পিছতে পোহর লাগিছে ভয়ঙ্কর তথ্য ক্রাইম ব্রাঞ্চর অভিযান চলিছে
কেইবাজনো কর্মচারীক ইতিমধ্যে সোধা পোছা করার সম্ভাবনা আছে। আমি অধিক জানি পুনপটিয়াকৈ আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক ভাস্কর শইকীয়াৰ সৈতে। ভাস্কর, আপডেট কি আছে? নিশ্চয়কৈ গীতা আছে, যিহেতু দিছপুৰ ৰাজহ চক্ৰৰ বিষয়ে যি ভূমি কেলেংকাৰী সমগ্ৰ অৰ্থ পোহৰলৈ আহিছে। আৰু যি পাণবজাৰ চাইবাৰ চেলে ইতিমধ্যে ধ্ৰুৱজ্যোতি বৰ্মন নামৰ যিজন ডি টি পি এপাৰ্টাৰ তেওঁক ইতিমধ্যে আটক কৰিছে। আটক কৰাৰ পিছতে তেওঁক মাৰাথান জেৰা অব্যাহত ৰাখিছে। অব্যাহত জেৰাৰ পিছতে এতিয়া তেওঁক বৰ্তমানে যি আদালত আছে আদালতলৈ লৈ অহা হৈছে। এই যি ধ্ৰুৱজ্যোতি বৰ্মন ডি টি পি অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মন আছিল, ধ্ৰুৱজ্যোতি বৰ্মন মণ্ডল বাপুকণ দাসৰ অধীনত তেওঁ কাম কৰিছিল। আৰু যি ৰাজচক্ৰ বিষয়া পাপু গগৈ আছিল, পাপু গগৈ তেওঁ চহী জালিয়াতি কৰি বিভিন্ন ধৰণৰ লোকৰ নামত তেওঁ মাটি তেওঁ বিভিন্ন ধৰণৰ লোকৰ নামত তেওঁ উলিয়াই দিছিল। আৰু ইতিমধ্যে আমি সকলো কথা নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক জনাই আহিছোঁ যে পাপু গগৈৰ চহী জালিয়াতি কৰি কেনেকৈ যি এই ডি টি পি অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মন আছিল, ধ্ৰুৱজ্যোতি বৰ্মনে কেনেকৈ বিভিন্ন প্ৰভাৱশালী ব্যক্তিক তেওঁ মাটিসমূহ উলিয়াই দিয়াত সহায় কৰিছিল। আৰু সেই বিষয়ে আমি নিউজ 18 অসম দৰ্শকসকলক ইতিমধ্যে জনাই আহিছোঁ। আৰু এই যি ধ্ৰুৱজ্যোতি বৰ্মন আছিল, ধ্ৰুৱজ্যোতি বৰ্মনক ইতিমধ্যে যি এই পাণবজাৰ চাইবাৰ চেল আছে, চাইবাৰ চেলে আটক কৰাৰ পিছতে তেওঁক মাৰাথান জেৰা অব্যাহত ৰাখিছে। আৰু মাৰাথান জেৰাৰ পিছত তেওঁক আদালতলৈ লৈ অহা হৈছে। মই বৰ্তমান আদালতৰ সন্মুখত উপস্থিত আছোঁ আৰু মোৰ সতীৰ্থই দেখাব পৰিৱেশ আদালতৰ যি এই আদালততে তেওঁক বৰ্তমান লৈ অহা হৈছে। আৰু ইতিমধ্যে তেওঁ কৈছে যে তেওঁ বিভিন্ন যি চৰকাৰী বিষয়াসকলে আছিল বিষয়াসকলৰ সৈতে লগ লাগি তেনেধৰণৰ কাম সংগঠিত কৰিছিল বুলি ইতিমধ্যে তেওঁ মত প্ৰকাশ কৰিছে। আৰু একাংশ দালালৰ সৈতে মিলি তেওঁ এই দুষ্টচক্ৰৰ কামটো তেওঁ কাম কৰিছিল। আৰু এটা যি বিষয়াসকল আছিল বিষয়াসকলৰ আই ডিও তেওঁ ব্যৱহাৰ কৰি কামটো কৰিছিল বুলি তেওঁ ইতিমধ্যে উল্লেখ কৰিছে। এটা কথা নিশ্চয়কৈ ক'ব লাগিব, এই চাঞ্চল্যকৰ কাণ্ড অৱগত হোৱাৰ পিছতে পাপু গগৈয়ে যি পাণবজাৰ চাইবাৰ চেল আছিল, পাণবজাৰ চাইবাৰ চেলত তেওঁ এজাহাৰ দাখিল কৰিছিল। আৰু এজাহাৰ দাখিলৰ পিছতেই অৱশ্যে এই ধ্ৰুৱজ্যোতি বৰ্মন নামৰ যিগৰাকী ডি টি পি অপাৰেটৰগৰাকীক ইতিমধ্যে চাইবাৰ চেলে ইতিমধ্যে আটক কৰিছে। আটক কৰাৰ পিছতে তেওঁক সোধা পোছাৰ লগতে আৰু তিনিজনমানকো সোধা পোছা এতিয়া কৰি আছে। আচলতে কেনেকৈ কৰিছিল আৰু ইয়াৰ সৈতে এটা বৃহৎ চক্ৰ জড়িত হৈ থাকিব পাৰে তেনেকুৱা সন্দেহো হৈছে যে মাটিৰ দালালি কৰা চক্ৰ জড়িত হৈ থাকিব পাৰে। কিন্তু বিভিন্নজন বিষয়াৰ পাছৱৰ্ড কেনেকৈ বা লগইন কেনেকৈ ব্যৱহাৰ কৰিছিল সেইখিনি জানিম বিস্তৃতভাৱে আপোনাৰ পৰা। হয়, নিশ্চয়কৈ গীতাশ্ৰী, যিহেতু চাইবাৰ অপৰাধৰ লগত জড়িত অনেক ধৰণৰ লোক চাইবাৰ অপৰাধৰ সৈতে জড়িত হৈ থাকিব, সেইসকলৰ সৈতে তেওঁ সংযোগ স্থাপন কৰি তেওঁ যি পাপু গগৈ নামৰ যিগৰাকী ৰাজচক্ৰৰ বিষয়া আছিল তেওঁ চহী জালিয়াতি কৰিছিল। প্ৰথমে চহী জালিয়াতি কৰাৰ পিছতে তেওঁ যি পাপু গগৈৰ আই ডি আছিল, লগইন আই ডি আছিল, সেই লগইন আই ডি তেওঁ ব্যৱহাৰ কৰিছিল। আৰু তাৰপিছতে তেওঁ এই পাপু গগৈৰ সমস্ত যি চহীৰ লগতে আন আন যিসমূহ তথ্য আছিল তথ্যসমূহ যাতে তেওঁ পাপু গগৈ ধৰণে তেওঁ আপলোড কৰিব পাৰে, তেনেধৰণে আপলোড কৰি জালিয়াতি কৰিছিলে। ধন্যবাদ ভাস্কর। হঠাৎ সলনি হৈছে গুৱাহাটী মহানগৰীৰ বতৰ। ফাগুনৰ পূৰ্বে চৌদিশে ধুঁৱলি কুঁৱলি এটা পৰিৱেশ এতিয়া গুৱাহাটীত। ফিৰফিৰিয়া এজাক বতাহৰ লগতে আহিছে এজাক কিনকিনীয়া বৰষুণো। মহানগৰীৰ ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে ধূলিময় পৰিৱেশ, ধূলিৰ বাবে কিছু সময়ৰ বাবে নেদেখা হৈ পৰিছিল ব্ৰহ্মপুত্ৰৰ ইপাৰ সিপাৰ। উল্লেখযোগ্য যে আগন্তুক 12 ঘণ্টাত অসম তথা উত্তৰ পূৰ্বাঞ্চলত সামুদ্ৰিক ধুমুহাৰ প্ৰভাৱৰ আশংকা আছে। পশ্চিম মধ্য বংগোপসাগৰৰ ওপৰত থকা যি সাগৰীয় নিম্নচাপৰ সৃষ্টি হৈছে সেই নিম্নচাপৰ বাবে সামুদ্ৰিক ধুমুহাৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে। আৰু যোৱা 6 ঘণ্টাত 15 কিলোমিটাৰ গতি বেগেৰে বৃহস্পতিবাৰে বিয়লি 5:30 বজাত পাৰাদ্বীপৰ পৰা 210 কিলোমিটাৰ দক্ষিণ পশ্চিমত, দীঘাৰ পৰা 330 কিলোমিটাৰ আৰু বাংলাদেশৰ খেপপাৰৰ পৰা 450 কিলোমিটাৰ দক্ষিণ পশ্চিমত অৱস্থান কৰি আছে সামুদ্ৰিক ধুমুহাই। শনিবাৰে পুৱাৰ ভাগত 60-70 কিলোমিটাৰ গতিবেগত বাংলাদেশৰ খেপপাৰা আৰু মংগোলাৰ উপকূলীয় অঞ্চলসমূহ পাৰ হোৱাৰ সম্ভাৱনা আছে। হঠাতে ধূলিময় হৈ গ'ল, ৰাতিপুৱাৰ পৰা অকণমান বতৰটো গোমোলাই আছিলে, থাকি এতিয়া এনেকুৱা ধূলি মানে পুৰা ছাতি মাৰি আহিছে আৰু হয়তো ঠাণ্ডাৰ কাৰণে হ'ব পাৰে। এতিয়া ঠাণ্ডা আহিছে, যেতিয়া ঠাণ্ডা পৰিব হৈছেই ঠাণ্ডা লাগিছে আৰু গোটেই নেদেখাই হৈ গৈছে। উত্তৰ গুৱাহাটীৰ পৰা সিটো পাৰ এতিয়া নেদেখাই হৈ গৈছে, তেনেকুৱা হৈছে আৰু।
আহি আছে সাগরীয় ঘূর্ণি মিধিলি বঙ্গোপসাগর ঘূর্ণি মিধিলির প্রভাব পড়েছে ডাওরিয়া বতর এতিয়া আর গুয়াহাটির কথা ইতিমধ্যে উল্লেখ করেছো যে ধুলি কুঁয়লি একটা পরিবেশ দেশের বহু ঠাই প্রভাব পড়ব মিধিলির যেটা এই ঘূর্ণিয়ে বাংলাদেশের উপকূলত আঘাত করব প্রতি ঘণ্টা 80 কিলোমিটার বেগত বতাহ বলিব দক্ষিণ পূব মেঘালয়ত শুকুর আর শনিবারে বরষুণের আগজাননী ইতিমধ্যে দিয়েছে বতর বিজ্ঞান কেন্দ্রই ওড়িশা পশ্চিমবঙ্গ বাংলাদেশত বতাহ বরষুণ প্রভাব সম্পূর্ণ থাকিব এই ঠাইবর আর উড়িষ্যা 40-70 কিলোমিটার গতিবেগত বতাহর আগজাননী দিয়া হয়েছে বতর বিজ্ঞান কেন্দ্রের ফলের বঙ্গোপসাগর নিম্নচাপর সৃষ্টি হয়ে সাগরীয় ঘূর্ণির মালদ্বীপে এবারের যে সাগরীয় ঘূর্ণির নাম দিছে মিধিলি আর 20 নম্বরলৈকে তামিলনাডু কেরালাত বরষুণের সম্ভাবনা আছে শনিবারলৈ মাছমরিয়া গভীর সাগরলৈ যাওয়াত বাধা আরোপ করা হয়েছে বতর বিজ্ঞান বিভাগের তথ্য অনুসরি অহা 17 নম্বরের নিশা বা 18 নম্বরের পুয়া বাংলাদেশের উপকূলত ঘূর্ণি বতাহ মিধিলিয়ে আঘাত হানিব আর এই ধুমুহার কেন্দ্র বঙ্গোপসাগরত পারাদ্বীপ উড়িষ্যার পৰা প্রায় 90 কিলোমিটার পূবে দীঘা পশ্চিমবঙ্গ দীঘার পৰা প্রায় 200 কিলোমিটার দক্ষিণ পূব আর খেপোপাড়া বাংলাদেশের পৰা 220 কিলোমিটার দক্ষিণ পশ্চিমে উত্তর আর উত্তর পূব দিশলৈ গতি করা এই ঘূর্ণি বতাহে বাংলাদেশের খেপোপাড়ার সমীপর উপকূলত আঘাত হানিব